ছাত্ৰ ছাত্ৰীসকল মই আগৰ ভিডিঅটোত কুৱেশ্যন জটিল সংখ্যা আছে অনুশীলনীটোৰ কুৱেশ্যন নম্বৰ ফাইভৰ এ লৈকে মই সমাধান কৰিছিলোঁ এতিয়া আমি মই কুৱেশ্যন নম্বৰ ফাইভৰ বি অৰ্থাৎ ফাইভ বি কুৱেশ্যনটো মই প্ৰমাণ কৰি দিব বিচাৰিছোঁ কুৱেশ্যন নম্বৰ ফাইভটো দেখা আছিলে যদি এন বিলংছ টু জেড প্লাছ ছৰ বাবে প্ৰমাণ কৰা যে ওৱান মাইনাছ আই হোল টু দি পাৱাৰ এন ইনটু ওৱান মাইনাছ ওৱান বাই আই হোল টু দি পাৱাৰ এন ইকুৱেল টু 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 দি পাৱাৰ এন কুৱেশ্যনটো আমাৰ কিতাপখনত এনেকৈ দিয়া আছে অৰ্থাৎ আমাৰ কুৱেশ্যনটো এইটো কৈছে যে জেড ধনাত্মক অখণ্ড সংখ্যাৰ ক্ষেত্ৰত আমি এইটো যোগে এইটো প্ৰমাণ কৰিব লাগে এতিয়া আমি লেফ্ট হেণ্ড চাইড পাতিম খুব শ্বৰ্টকৈ মই কুৱেশ্যনটো কৰি দিম প্ৰুফ আমি লেফ্ট হেণ্ড চাইড পাতিম এইটো কুৱেশ্যনৰ কাৰণে ওৱান মাইনাছ আই হোল টু দি পাৱাৰ এন ওৱান মাইনাছ ওৱান বাই আই হোল টু দি পাৱাৰ এন ইজুগেলটো এতিয়া আমি কি কৰিম যিহেতু ইয়াতো পাৱাৰ প্ৰথম যিটো ৰাশি সেইটোতো পাৱাৰ এন আছে দ্বিতীয় ৰাশিটোতো পাৱাৰ এন আছে এতিয়া আমি এ বি হোল এন ইজুগেল টু এ টু দি পাৱাৰ এন বি টু দি পাৱাৰ এন এই ফৰ্মুলাটোত আমি মনত পেলাব পাৰোঁ এতিয়া এই কুৱেশ্যন সূত্ৰটোত আমাক লিখা আছিলে এ বি হোল এন ইজুগেল টু এ টু দি পাৱাৰ এন বি টু দি পাৱাৰ এন তেতিয়াহ'লে আমি এইটো যদি কনভাৰ্ট দি আমি উল্টাকৈ চাওঁ তেতিয়াহ'লে আমি ইয়াৰ এন এন ছেপাৰেটকৈ আছে গোটেই আমি এন পাৱাৰটো একে কৰি দিওঁ তেতিয়া কি হ'ব ওৱান মাইনাছ আই ওৱান মাইনাছ ওৱান বাই আই অৰ্থাৎ পাৱাৰ দুটা আমি একে কৰিলোঁ এতিয়া কি হ'ব ইয়াত আমি ৰেচন এইটো আমি হৰণ কৰিম অৰ্থাৎ পূৰণ কৰিম পূৰণ কৰাৰ আগতে আমি এইটো লখাব লৈ লওঁ ওৱান মাইনাছ আই আই মাইনাছ ওৱান বাই আই তাৰ ওপৰত পাৱাৰ এন অৰ্থাৎ আমি কি কৰিম ওপৰৰ হৰণ দুটা পূৰণ কৰি দিম অঁ লব দুটা ইয়াত লবত কি আছে ওৱান মাইনাছ আই আছে আৰু আই মাইনাছ ওৱান ওৱান আছে অৰ্থাৎ আমি এই ৰাশি দুটা পূৰণ কৰিম পূৰণ কৰিবলৈ যাওঁতে আমি আমি দীঘলীয়া পূৰণ কৰিব পাৰোঁ আৰু এইটো আমি যদি মাইনাছ এটা কমনলৈ হোল স্কোৱাৰ কৰি দিওঁ তেতিয়া হ'ব কাৰণ ইয়াত মাইনাছ এটা আহি যাব ওৱান মাইনাছ আই হোল স্কোৱাৰ হ'ব কাৰণ এইটো আইটো আগত আছে আৰু ইয়াত আইটো পিছত আছে গতিকে আমি এটা ওলটাই দি আগত মাইনাছটো ভাঙিব পাৰোঁ এতিয়া আমি কি কৰিম এইটো হোল স্কোৱাৰ ভাঙি দিম হোল স্কোৱাৰ ভাঙিলে আমাৰ ওপৰত হ'ব মাইনাছ ব্ৰেকেট ওৱান এ স্কোৱাৰ মাইনাছ টুৱাইচ এ বি প্লাছ ডি স্কোৱাৰ তলত হ'ব কিমান হোল স্কোৱাৰ এতিয়া ওপৰত আমি পাৱাৰ হোল এন থাকিব এতিয়া আমি মাইনাছ আছে ব্ৰেকেটটো পিছত খুলিম ব্ৰেকেট দিম ওৱান মাইনাছ টুৱাইচ আই মাইনাছ ওৱান আই আছে হোল টু দি পাৱাৰ এন আছে এতিয়া আমি ভিতৰত মাইনাছ ওৱান কেঞ্চেল যাব অৰ্থাৎ আমি টুৱাইচ আই থাকিব আৰু মাইনাছ আই মাইনাছ আই প্লাছ হৈ যাব অৰ্থাৎ টুৱাইচ আই হ'ব আৰু তলত কিমান হ'ব আই হ'ব এতিয়া আমি আই হৰ আৰু ল'ব দুটাতে আই আছে গতিকে আইটো আমি কেঞ্চেলিং কৰি দিলে কিমান হ'ব টু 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 পাৰ এন হ'ব সেইটো আমাৰ ৰাইট হেণ্ড চাইড এইটো আমাৰ কুৱেশ্যন নম্বৰ ফাইভ বিৰ প্ৰুফ এতিয়া আমি কুৱেশ্যন নম্বৰ ছিক্সত আছে ছিক্সৰ কুৱেশ্যনকেইটা যিহেতু ছাত্ৰ ছাত্ৰীসকলে পাৰিবই মই মাত্ৰ এটাই কৈ দিম ছিক্সত থকা কুৱেশ্যনকেইটা হৈছে কি জেড ওৱান আৰু জেড টু জটিল সংখ্যা দিয়া আছে এতিয়া আমি যে তাৰ মাল্টিপ্লিকেশ্যন বা পূৰণ এনেকুৱা কিবা কিবি উলিয়াব লাগে ধৰি লোৱা ইয়াৰ কুৱেশ্যন নম্বৰ অলপ কুৱেশ্যন নম্বৰ ছিক্সৰ ই কুৱেশ্যনটো মই কৰিব বিচাৰিছোঁ তাত দিয়া আছে জেড ওৱান এটা জটিল সংখ্যা সেই জেড ওৱান জটিল সংখ্যাটো দিয়া আছিলে কি বুলি টু প্লাছ হাই চাই ব্ৰেকেট ওৱান মাইনাছ ফাইভ আৰু এতিয়া আমি জটিল সংখ্যাটো কি কৰিম ছিম্প্লিফিকেশ্যন অৰ্থাৎ হৰণ কৰি ল'ম এতিয়া আমি কৰিবলৈ যাওঁতে কিমান হয় এইটো পূৰণ কৰি দিম টু এইটো পূৰণ কৰিলোঁ টু মাইনাছ টেন আই আৰু হাই চাই পূৰণ কৰিলোঁ মাইনাছ প্লাছ
phi psi minus 15 i square अर्थात 2 minus 7 i होगो minus 1 प्लस है minus एटो i square माने minus 1 बहाई लिया मुँ एटो 15 हो जाओ minus 1 जरी बहाई जो i square है minus 1 से प्लस हो जाओ 15 हो जाओ अर्थात किमान होगो 17 minus 7 i होगो एटो आमार z1 एटो आमी z2 तेने के आमी simplification कोड़ी लोग पाड़ू यार से 1 प्लस i आसे आरो 3 minus i आसे अबे सिंपलीफिकेशन पर खरोल कोई रोल क्यों आना हुआ? वन ऐड तो पूर्ण कोई म थ्री माइनस आई हुआ प्लस आई साइड माइनस आई स्क्वायर थ्री ऐड तो प्लस तो आई साइड हुआ ऐड तो आई स्क्वायर में माइनस वन और तब प्लस वन हो जाएगा ऐड तो फोर प्लस वाइस आई इतना भी जेड वन तो अमाल जो भी इतना पाजुल के निश्चित है जेड टू तो इनके पाजुल के निश्चित है অর্থাৎ সিম্পলিফিকেশন কৰি আমি ফৰ লৈ গলো ইতে আমি কেতামান টার্মস লিয়া বলা কৈছে ইয়াত ইয়াত কৈছে যে z1 + z2 নিৰ কৰা ইতে আমি z1 + z2 লিয়া বলা গে z1 + z2 ইতে আমি খৰলিকৰণ কৰাৰ পিছত আমি ভ্যালু গিতা ইয়াত পুট কৰি লৈ যাব z1 ৰ ভ্যালু আছিল 17 7i + z2 ৰ ভ্যালু আছিল 4 2i और तब फॉर्ली कौन कोई लगा तो 21 माइनस 5 तो जेडन प्लस जेड टू फॉर्ली कौन ठीक है ना अभी जेडन माइनस जेड टू लिया वो पढ़ो बार अभी जेडन माइनस जेड टू भी बोल जेड ने को लिया जी पढ़ो और अभी जेड वन इनटू जेड टू इनटू तो ने के उल्लिया पढ़ो ये तो ऐसे क्वेश्चन नंबर सिक्स और क्वेश्चन निकाल कर टाइम ना हो ये तो जेडन और जेड टू इनटू दिया से अभी केतमन टर्म लिया बोला अर्थात जेड वन प्लस जेड टू लिया बोला के जेड वन माइनस जेड टू लिया बोला के z1 into z2 ये तो इसे हमारा क्वेश्चन नंबर सिक्स सिक्स शॉट का क्वेश्चन गिटार सिस्टम इतना हमी क्वेश्चन नंबर सेवेन ले आऊं क्वेश्चन नंबर सेवेन और दिया सिले जोटिल हुए इनका ऐसा कामी क्रोमिक जोड़ प्रकाश करी होता है क्लास जोटिल हुए इनका कामी केनेरो एक क्रोमिक जोड़ प्रकाश करो और टारगेट ऐसा कथा क्वेश्चन दिया আমি যদি a plus ib জটিল সংখ্যাটো যদি ক্রমিক জোড়লে লৈ যাও তেতিয়া হলে আমি a পাটি বলাইব প্রথমতে ইয়াত পাটি ব্রেকেট দিম z 1 into 0 পাটি প্লাস আমি b পাটি তাহলে এটা 0 কমা 1 এইটো হচ্ছে আমাৰ ক্রমিক জোড় আমি জটিল সংখ্যাটা অর্থাৎ a plus ib আকৰ আৰু a plus ib আকাৰত থকা এটা জটিল সংখ্যা যদি আমি যেটো জটিল সংখ্যা a plus ib আকাৰতে থাকে গতিকে আমি a plus ib আকাৰৰ জটিল সংখ্যাটোক আমি এটো আকাৰলে নিয়াটোকে আমি ক্রমিক জোড়ত প্রকাশ কৰা বুলি কোৱা হয় অৰ্থাৎ আমি ক্রমিক জোড়ত প্রকাশ কৰিলে আমি কি কৰিব পাৰো ফাৰ্ষ্ট আমি বাস্তৱ পাৰ্টি কাটিব লাগিব 1,0 আৰু ইয়াত ৰিয়েল পাৰ্টটো ইমাজিনৰি পাৰ্টটো কাটিব লাগিব 0,1 এটো আমাৰ জটিল সংখ্যাৰ ক্রমিক জোড় ঠিক আছে আমাক কোয়েশ্চনটা জানিবা দিলে যে কোয়েশ্চন কোয়েশ্চন নম্বৰ 7 ৰ যিখিনি কোয়েশ্চন দিয়া আছে তাত আছে যে -5 -3 5 আই এটো আমি কোন প্ৰকাশ কৰিব লাগে ক্রমিক জোড়ত প্ৰকাশ কৰিব লাগে এতিয়া আমি কি কৰিম এ যেহেতু এ বুলি কোৱা হৈছে অৰ্থাৎ এ ৰিয়েল পাৰ্টটো আহিব -3 হ'ব ব্ৰেকেট 1,0 হ'ব প্লাস কি হ'ব 5 0,1 ঠিক হেৰে যদি আমি কোয়েশ্চন যদি চাও বলে 0 0 এটা জটিল সংখ্যা হয় তেতিয়া আমি 0 টো 0 প্লাস i ইনটু 0 লাইন লব লাগিব অনার পিছত আমি 0 ব্রেকেট 1,0 দিব লাগিব প্লাস আকো 0 দি 0,1 দিব লাগিব ঠিক হেৰে যদি আমি চাও নেক্সট যদি মাইনাস i আছে তেতিয়া আমি এই জটিল সংখ্যাটো ক্রমিক জোড় লৈ যদি নিব বিচাৰো তেতিয়া আমি কি কৰিব লাগিব 0 প্লাস i ইনটু মাইনাস 1 অর্থাৎ আমি a প্লাস ib আকারে নি লব লাগিব নি লওয়ার পিছত আমি কি করি 0 ব্রেকেট 1,0 প্লাস মাইনাস 1 0,1 এনে ধরনে আমি যে কোনো জটিল সংখ্যাকে আমি ক্রমিক জোড়লে লৈ যাব পাৰো কিন্তু ছাত্রছাত্রী সকলে মন ৰখা উচিত যে জটিল সংখ্যা এটা যদি আমি ক্রমিক জোড়লে প্রকাশ কৰিব বিচাৰো তেতিয়া হলে আমি জটিল সংখ্যাটো প্রথমতে আমি a প্লাস ib আকারে নিব লাগিব a প্লাস ib আকারে নিয়ার পিছতে আমি ক্রমিক জোড়লে প্রকাশ কৰিব
সেই কারণে মই 0 টুক a + ib আকারে দিছো আর মাইনাস i টুকু a + ib আকারে দিছো ঠিক হেৰে মই মাইনাস 3 আছে এই জটিল সংখ্যাটুকু আমি জটিল সংখ্যাৰ ওপৰে নি লব লাগিব অর্থাৎ আমি মাইনাস 3 + i * 0 কৰি লব লাগিব তেতিয়া আমি মাইনাস 3 ব্ৰেকেট 1, 0 + 0 ব্ৰেকেট 0, 1 এনেদৰে আমি প্ৰকাশ কৰিব পাৰো গতিকে কোৱেশ্চন নম্বৰ 7 ৰ যিটা কোৱেশ্চন কিতাপখন দিয়া আছে গতিকে আমি সেই কিতাপৰ মই কোৱেশ্চন গিতা মই সলভিং কৰি দিলো বাকি কিটা ছাত্ৰ ছাত্ৰী সকলে নিজে কৰিলে ভাল হয় তা ইয়াৰ পিছৰ কোৱেশ্চনটো আছে যদি x = 3 + 4i আৰু y = 3 - 4i হয় তেন্তে x ৰ মান আৰু y ৰ মান দিয়া থাকিলে আমি কিটামান ৰাখি মান লেবেলটা কৈছিলে সেইটো মই পিছৰ ভিডিঅটোতে মই তোমালোকক দেখাই দিম গতিকে আজি ভিডিঅটো মই সমুকে কোৱেশ্চন নম্বৰ 7 লৈকে সমাধা কৰি দিলোঁ গতিকে ইয়াৰ নেক্সট ক্লাছতে মই কোৱেশ্চন নম্বৰ 8 ৰ পৰা সলভিং কৰিম ধন্যবাদ